হেল্ল' বন্ধুসকল সকলোকে স্বাগতম জনাইছোঁ মোৰ প্ৰিয় আছাম চেনেলত। বন্ধুসকল আজি মই আপোনালোকক দেখুৱাম আপোনালোকে অনলাইনত নিজৰ ভোটাৰ আইডি কাৰ্ড কেনেকৈ এপ্লাই কৰিব। ইয়াৰ কাৰণে আপোনালোকৰ ডকুমেণ্ট কেইটা লাগিব। 1 নম্বৰ এটা পাছপোৰ্ট সাইজ ফটো লাগিব, 2 নম্বৰ এটা এজ ডিক্লেৰেশ্যন ফৰ্ম লাগিব, যিটো মোৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত এটা লিংক আছে, সেই লিংকত ক্লিক কৰি ফৰ্মটো ডাউনলোড কৰি ল'ব আৰু ফিল আপ কৰি আপোনালোকৰ মোবাইলৰ জৰিয়তে ফটো তুলি ল'ব। 3 নম্বৰ লাগিব এজ প্ৰুফ, য'ত আপোনালোকে বাৰ্থ চাৰ্টিফিকেট, মাৰ্কশ্বিট বা পান কাৰ্ড বা আধাৰ কাৰ্ড যিকোনো এটা দিলেই হ'ল। 4 নম্বৰ লাগিব এড্ৰেছ প্ৰুফ, য'ত আপোনালোকে পাছপোৰ্ট বা বেংক একাউণ্ট বা ৰেচন কাৰ্ড বা পানীৰ বিল বা কাৰেণ্টৰ বিল যিকোনো এটা দিলেই হ'ল। এই 4টা ডকুমেণ্ট থাকিলে আপোনালোকে অনলাইনত নিজৰ ভোটাৰ আইডি এপ্লাই কৰিব পাৰিব। গতিকে বন্ধুসকল বলক চাই আহোঁ কেনেকৈ আপুনি অনলাইনত ভোটাৰ আইডি এপ্লাই কৰিব। তেতিয়াহ'লে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। ইয়াৰ কাৰণে মোৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত এটা লিংক পাই যাব। সেই লিংকটোত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা পেজ আপোনালোকৰ সন্মুখত অ'পেন হ'ব। এনেকুৱা পেজ অ'পেন হোৱাৰ পিছত আপোনালোকে ফাৰ্ষ্টত যিটো দেখা পাইছে ফৰ্ম 6, এই ফৰ্ম 6ত ক্লিক কৰিব। ফৰ্ম 6ত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ফৰ্ম ওলাই আহিব। ইয়াত আপোনালোকে ফৰ্মটো ইংলিছত চিলেক্ট কৰি ল'ব। তাৰপিছত নিজৰ যিটো ষ্টেট আছে ধৰক আছাম, সেইটো আপুনি চিলেক্ট কৰিব আৰু আপোনালোকৰ ডিষ্ট্ৰিক্ট যিটো আছে সেই ডিষ্ট্ৰিক্টটো ইয়াত চিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকৰ যিটো সমষ্টি আছে সমষ্টি চিলেক্ট কৰাৰ পিছত ইয়াত আপোনালোকৰ নিজৰ নামটো দিব লাগিব। ইয়াত যেতিয়া নামটো দিব, ইয়াত নামটো অসমীয়াত আহি যাব। অসমীয়াত যদি নামটো ভুল আহে ইয়াৰ পৰা আপোনালোকে কাৰেকশ্যন কৰি ল'ব। নামকেইটা আপোনালোকে ভালদৰে ফিল আপ কৰাৰ পিছত তলত চাব আপোনালোকৰ যিটো বয়স আছে, জন্ম তাৰিখ, সেই জন্ম তাৰিখটো ইয়াত লিখিব লাগিব। ইয়াত আপোনালোকৰ কাৰেণ্ট এড্ৰেছ আৰু ওপৰত মেইল নে ফিমেল সেইটো চিলেক্ট কৰাৰ পিছত এইটো দেখিব কাৰেণ্ট এড্ৰেছ। ইয়াত আপোনালোকৰ কাৰেণ্ট এড্ৰেছ মানে বৰ্তমান য'ত আছে সেই এড্ৰেছটো ইয়াত ভালদৰে ফিল আপ কৰিব। এড্ৰেছটো ফিল আপ কৰাৰ পাছত আপোনালোকে অসমীয়াত নামকেইটা চাই ল'ব ভুল হৈছে নে নাই। তাৰপিছত আহিছে প্ৰেজেণ্ট এড্ৰেছ। ইয়াত যদি কাৰেণ্ট এড্ৰেছ আৰু প্ৰেজেণ্ট এড্ৰেছৰ লগত মিলি থাকে তেতিয়াহ'লে আপোনালোকে ছেম এড্ৰেছত ক্লিক কৰিলে অট'মেটিকলি গোটেইখিনি ফিল আপ হৈ যাব। এইটো ফিল আপ কৰাৰ পিছত ইয়াত কাম হে, ইয়াত আপোনালোকৰ ইমেইল আই ডি খুজিছে। ইমেইল আই ডি দিলেও হ'ব, নিদিলেও কোনো কথা নাই। মোবাইল নাম্বাৰো দিলেও হ'ব, নিদিলেও কোনো কথা নাই। ইয়াত আহিছে মানে যিকেইটা ডকুমেণ্ট লাগিব, যিটো ফটো আপোনালোকে পাছপোৰ্ট সাইজ আছে সেইটো 50 KB তলত হ'ব লাগিব, সেইটো আপলোড দিব। ইয়াত আপোনালোকৰ এজ ডিক্লেৰেশ্যন ফৰ্ম যিটো আছে, মই আগতেই কৈছোঁ মোৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত আছে, তাৰ পৰা ডাউনলোড কৰি ফিল আপ কৰি ইয়াত আপলোড দিব। তাৰপিছত আহিছে এজ প্ৰুফ। এজ প্ৰুফৰ পৰা যিকোনো এটা চিলেক্ট কৰিব, ধৰক বাৰ্থ চাৰ্টিফিকেট বা পিছত আহিছে এড্ৰেছ প্ৰুফ। ইয়াৰ পৰা আপোনালোকে যিকোনো এটা চিলেক্ট কৰি ল'ব, নিজৰ বেংক একাউণ্ট বা যিকোনো এটা চিলেক্ট কৰি ল'ব আপোনালোকৰ পচন্দ মতে। এই গোটেইখিনি দিয়াৰ পিছত আপোনালোকৰ ইয়াত আকৌ বেলেঞ্চ দিব লাগিব, আপোনালোকৰ ষ্টেট দিব লাগিব, ডিষ্ট্ৰিক্টটো দিব লাগিব আৰু আপোনালোকৰ যিটো তাৰিখ আছে তাৰিখটো দিব লাগিব। এইকেইটা দিয়াৰ পিছত আপোনালোকে তলত দেখা পাইছে প্লেচ মানে য'ত বহি কৰি আছে সেইটো ইয়াত নামটো লিখি দিব আৰু আপোনালোকৰ আজিৰ ডেটটো অট'মেটিকলি ইয়াত শ্ব' কৰিব। শ্ব' কৰাৰ পিছত আপোনালোকৰ এটা কেপচা দেখা পাইছে, এই কেপচাটো ইয়াত বহাই দিব। কেপচাটো বহাই দিয়াৰ পিছত আপোনালোকে ছাবমিটত ক্লিক কৰিব। ছাবমিটত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা পেজ আহিব থেংক ইউ বুলি। ইয়াত আপোনালোকৰ এটা আইডি থাকিব, আইডিটো আপোনালোকে ক'ৰবাত লিখি থ'ব। এই আপোনাৰ কামটো হৈছে নে নাই সেইটো চেক কৰিবলৈ। সেইটো চেক কৰিবলৈ আকৌ সেই আগৰ পেজটোত যাব, গৈ লাষ্টত চাইছে ট্ৰেক বুলি চাৰ্চ বুলি, সেইটোত ক্লিক কৰিলে এনেকুৱা এটা পেজ আহিব। ইয়াত আপোনালোকৰ আইডিটো বহাই দিলে আপোনালোকৰ পেজটো আহি যাব যে কিমান কাম আগুৱাইছে। ইয়াত ধৰক মোৰ ফৰ্মটো ছাবমিট হ'ল আৰু তাৰপিছত যিমানকেইটা কাম হ'ব আগুৱাই যাব ইয়াত গ্ৰীণ হৈ যাব। গতিকে বন্ধুসকল এনেকৈ কিন্তু আপোনালোকে অতি সহজেই নিজৰ মোবাইলৰ যোগেদি এটকা খৰচ নোহোৱাকৈ ভোটাৰ আইডি এপ্লাই কৰিব পাৰে। বন্ধুসকল ভিডিঅ'টো কেনেকুৱা লাগিছে মোক কমেণ্ট কৰি জনাব আৰু যদি কিবা বুজি নাপায় তথাপি মোক কমেণ্ট কৰি জনাব পাৰে আৰু ভিডিঅ'টো আপোনালোকৰ ফ্ৰেণ্ডছক শ্বেয়াৰ কৰি দিব। আজিলৈ ইমানেই, সকলোকে ধন্যবাদ।